নমস্কাৰ মই সকলোকে মই YrHelper ডিফাৰেন্সলৈ স্বাগতম জনাইছো। তেনেহ'লে আজি ভিডিঅ' মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম যোনটো AFNA স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো সকলোখিনি ডিটেইলছ আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব, কি ডকুমেন্টছ লাগে, লাষ্ট ডেট কেতিয়ালৈকে আছে, কিমান এমাউণ্ট দিয়া হ'ব, কোনে এপ্লাই কৰিব পাৰিব, এভৰিথিং সকলোখিনি ডিটেইলছ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম AFNA স্কলাৰশ্বিপটোৰ বিষয়ে যাতে আপোনালোকে এই স্কলাৰশ্বিপটোৰ বিষয়ে সকলোখিনি কথা গম পায় আৰু লগতে ইয়াৰ সুবিধাটো ল'ব পাৰে। তো হাকামে পলম নকৰি এই নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো সিম্পলি পোনপ্ৰথমে যোনটো কুৱেশ্যন সেইটো আমাৰ মনত আহে যেতিয়া এটা স্কলাৰশ্বিপৰ বিষয়ে আমি গম পাওঁ তেতিয়া এটা কুৱেশ্যন আমাৰ মনত আহে যে NSP যদি আমি এপ্লাই কৰি থোৱা আছে বা NSP আণ্ডাৰত যদি আমি কিবা এটা স্কলাৰশ্বিপ এপ্লাই কৰি থোৱা আছে আমি বেলেগ স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিম নে নোৱাৰিম। তো সিম্পলি এই স্কলাৰশ্বিপটোৰ ক্ষেত্ৰত আপুনি NSP এপ্লাই কৰাৰ থাকিলেও আপুনি এপ্লাই কৰিব পাৰিব, কোনো ধৰণৰ প্ৰব্লেম নাহে। আৰু এই স্কলাৰশ্বিপটো এপ্লাই কৰিলে আপোনাৰ যোনটো NSP প্ৰফাইল সেইটোতো কোনো ধৰণৰ প্ৰব্লেম নাহে। তো এটা ফাৰ্ষ্ট কুৱেশ্যনটো, কাৰণ এইটো কুৱেশ্যন জনাৰ পিছতে আপোনালোকে পিছৰখিনিলৈ আগবাঢ়ি যাব পাৰিব। এতিয়া আমি আহিছোঁ ভিডিঅ'টো 2 নম্বৰ পাৰ্ট এলিজিবিলিটি ক্ৰাইটেৰিয়া, যে কোনে স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। স্কলাৰশ্বিপটো এপ্লাই কৰাৰ আগতে বা এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কোৱাৰ আগতে মই এটা কথা কৈ লওঁ যে এই স্কলাৰশ্বিপটোৰ মটিভ কি হয়। সিম্পলি এই যোনটো স্কলাৰশ্বিপ সেইটো এটা প্ৰাইভেট ছেক্টৰ স্কলাৰশ্বিপ হয়, এটা NGO ফালৰ পৰা ক'ব গ'লে এটা ফাউণ্ডেশ্যনৰ ফালৰ পৰা স্কলাৰশ্বিপটো প্ৰত্যেক বছৰে প্ৰভাইড কৰা হয় ষ্টুডেণ্টবিলাকক। সিম্পলি এটা প্ৰাইভেট ছেক্টৰ স্কলাৰশ্বিপ। এই স্কলাৰশ্বিপটো আপোনালোকে এপ্লাই কৰিব হ'লে পোনপ্ৰথমেতো যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে যে আপুনি অসমত বাস কৰা হ'ব লাগিব। কেৱল অসমৰ ষ্টুডেণ্টে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিব পাৰে। এইটো ফাৰ্ষ্ট এলিজিবিলিটি ক্ৰাইটেৰিয়াটো। 2 নম্বৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ হ'লে আপুনি গ্ৰেজুৱেশ্যনৰ ফাৰ্ষ্ট ছেমত হ'ব লাগিব। অৰ্থাৎ আপুনি যিকোনো এটা গ্ৰেজুৱেশ্যন কোৰ্চত যদি নাম লগাইছে, ধৰক আপুনি BA হ'ব পাৰে, BCom হ'ব পাৰে, BSc হ'ব পাৰে, যিকোনো গ্ৰেজুৱেশ্যন যদি আপুনি নাম লগাইছে বা ফাৰ্ষ্ট ছেমত আছে এইবাৰ, দেন আপুনি যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিব পাৰিব। এইটো আছিলে ছেকেণ্ড এলিজিবিলিটি ক্ৰাইটেৰিয়াটো। তো 3 নম্বৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো কোৱাৰ আগতে মই সিম্পলি আপোনালোকক এটা কোৰ্চৰ বিষয়ে কৈ লওঁ। যদি আপোনালোকে শ্বেয়াৰ মাৰ্কেট ৰিলেটেড কিবা বস্তু শিকিবলৈ বিচাৰি আছে বা শিকি আছে তেনে আপোনাক এটা মই ফ্ৰী কোৰ্চ প্ৰভাইড কৰিব পাৰিম। সিম্পলি ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকটো ক্লিক কৰিলে এইটো এটা পেইড কোৰ্চ হয়, কিন্তু আপুনি সেই লিংকটোৰ যোগেদি গ'লে বা আমাৰ চেনেলৰ যোগেদি গ'লে সেই কোৰ্চটো ফ্ৰীতে পাব পাৰিব। সিম্পলি আপুনি ডেছক্ৰিপশ্যনটো চেক কৰিলে হ'ল। এই ডিটেইলছখিনি মই কিয় ক'লোঁ, কাৰণ 3 নম্বৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে সেইটো শুনাৰ পিছত হয়তো বহুতে হ'ব পাৰে যে মই স্কলাৰশ্বিপটোৰ কাৰণে নহয়। তো সেইটো ফিলিং যায় দেন সেইসকলে, কাৰণ কিবা এটাতো পাব লাগিব ন, ভিডিঅ'টো যে চালে কিবা এটাতো পাব লাগিব, সেইকাৰণে মই এইটো আগতে কৈ লৈছোঁ। কাৰণ যদি আপুনি এলিজিবল নহয় স্কলাৰশ্বিপটোৰ কাৰণে, কিন্তু আপুনি ফ্ৰী কোৰ্চটোৰ কাৰণে এলিজিবল হ'ব। তো সেইকাৰণে এইখিনি কৈ লৈছোঁ। 3 নম্বৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে যে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিবলৈ হ'লে আপুনি 50,000 টকাৰ ইনকম হ'ব লাগিব। অৰ্থাৎ আপোনাৰ যোনটো বাৰ্ষিক আয়, ফেমিলি যোনটো বাৰ্ষিক আয় সেইটো 50,000ৰ ভিতৰত হ'ব লাগিব। এতিয়া বহুতে ভাবে যে 50,000 আজিকালি নাথাকেই, এইটো এটা বহুত কম ইনকম লিমিট, সেইটো মই নিজে গম পাওঁ, কাৰণ 50,000 আজিকালি বহুত কম পইচা থাকে। কিন্তু এইটো স্কলাৰশ্বিপটো মেইন মটিভ হৈছে NGO ফালৰ পৰা মেইন মটিভ হৈছে যাতে একদম দৰিদ্ৰ সীমাৰেখা ল'ৰা ছোৱালীবিলাকে পাওক। সেইকাৰণে ইয়াৰ যোনটো লিমিটটো সেইটো বহুত বেছি কমাই দিছে যে 50,000 বাৰ্ষিক আয় যোনবিলাক ষ্টুডেণ্ট আছে সেইবিলাকে যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিব পাৰিব। মেইন এই 3টা আছিলে এলিজিবিলিটি ক্ৰাইটেৰিয়া। যদি আপুনি 3টা এলিজিবল হয় তেনে আপুনি স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। নেক্সট পাৰ্টলৈ আগবাঢ়িব পাৰিব। এতিয়া আমি আহোঁ ভিডিঅ'টো নেক্সট পাৰ্ট, যোনটো হৈছে লাষ্ট ডেট কেতিয়ালৈকে আছে আৰু এমাউণ্ট কিমান দিয়া হ'ব। চাগে এই যোনটো স্কলাৰশ্বিপটো থাকে সেইটো এমাউণ্টটো মেনশ্যন কৰি দিয়া নাই যে ইমান টকা দিয়া হ'ব বুলি। চিম্পলি এটা কথাই মেনশ্যন কৰি দিয়া আছে, যোনটো এমাউণ্টটো সেইটো 4টা কিস্তিত দিয়া হ'ব। আৰু যোন ষ্টুডেণ্টে ইয়াত ধৰক চিলেক্ট হ'ব, স্কলাৰশ্বিপটো চিলেক্ট হ'ব, সেই ষ্টুডেণ্টে গ্ৰেজুৱেশ্যন শেষ নোহোৱালৈকে প্ৰত্যেক বছৰে সেই এমাউণ্টটো পাই থাকিব। অৰ্থাৎ গ্ৰেজুৱেশ্যন শেষ হোৱালৈকে মানে স্কলাৰশ্বিপটো এমাউণ্টটো পাই থাকিব, প্ৰত্যেক বছৰে ৰিনিউৱেল কৰাৰ যোগেদি পাই থাকিব। আৰু লাষ্ট ডেটটো স্কলাৰশ্বিপৰ এপ্লাই কৰা লাষ্ট ডেটটো আছে 31 এপ্ৰিললৈকে আছে। 1 তাৰিখৰ পৰা, আজি তাৰিখৰ পৰা 31 এপ্ৰিললৈকে আছে, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। ৰিনিউৱেলৰ কথা যেতিয়া ওলালে চিম্পলি কৰি কোনসকলে ৰিনিউৱেল কৰিব পাৰিব। চিম্পলি যোনসকল ষ্টুডেণ্টে যোৱা বছৰ চিলেক্ট হৈছিল সেইসকলে এই বছৰ ছেম প্ৰচেছৰ যোগেদি ৰিনিউৱেল কৰিব পাৰিব বুলি যোনটো ৱেবছাইটটো তাত মেনশ্যন কৰি দিয়া আছে। যদি আপুনি যোৱা বছৰ মোৰ ভিডিঅ'টো চাই পেলাই স্কলাৰশ্বিপটো পাইছিলে তেনে আপুনি এই যোনটো স্কলাৰশ্বিপ আছে এতিয়া বৰ্তমান আপুনি আছিলে লাষ্ট ডেট আৰু কিমান এমাউণ্ট দিয়া হ'ব। এতিয়া আমি ভিডিঅ'ৰ নেক্সট পাৰ্টলৈ আগবাঢ়ো, যোনটো হৈছে যে আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব আৰু কি ডকুমেণ্টছ লাগিব। চিম্পলি পোনপ্ৰথমে আমি কথা পাতিলোঁ যে ডকুমেণ্টছ কি লাগিব। ডকুমেণ্টছৰ ক্ষেত্ৰত মেনশ্যন কৰি দিয়া হৈছে যে আপোনাৰ ইনকম চাৰ্টিফিকেটখন লাগিবই, কাৰণ যিহেতু আপোনাৰ 50,000ৰ ভিতৰত ইনকম বিচাৰে সেইকাৰণে প্ৰুফ কৰিব লাগিব 50,000ৰ ভিতৰত হয় বুলি, সেইকাৰণে ইনকম চাৰ্টিফিকেটখন আপোনাৰ লাগিবই। যদি আপোনাৰ ধৰক ইয়াত মেনশ্যন কৰি দিয়া আছে ৱেবছাইটটোত, মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে ৱেবছাইটটো চাই ল'ব ভালকৈ। তাত মেনশ্যন কৰি দিয়া আছে যদি আপোনাৰ ধৰক চেলাৰিড পাৰ্চন হয়, যদি আপোনাৰ দেউতা বা মা যদি চেলাৰিড পাৰ্চন তেনে আপুনি চেলাৰি শ্লিপ দিব লাগিব। যদি আপোনাৰ ধৰক এগ্ৰিকালচাৰ ৰিলেটেড হয় তেনে আপোনাৰ বা বিজনেছ ৰিলেটেড তেনে আপুনি ইনকম চাৰ্টিফিকেট আপুনি প্ৰভাইড কৰিব লাগিব। 2 নম্বৰ যোনটো ডকুমেণ্টছ সেইটো হৈছে যে আপুনি এডুকেশ্যন কোৱালিফিকেশ্যন দিব লাগিব, যে আপুনি HSত ইমান মাৰ্কছ পাইছিলে, HSৰ যোনখন মাৰ্কশ্বিট আছে সেইখন আপুনি প্ৰভাইড কৰিব লাগিব। তাৰপিছত আপুনি এডমিশ্যন যে লৈছে এডমিশ্যন ৰিচিপ্ট আপুনি প্ৰভাইড কৰিব লাগিব। তাৰপিছত নিজৰ আইডেণ্টিফিকেশ্যন প্ৰুফ যেনেকৈ আধাৰ কাৰ্ডেই হওক বা পান কাৰ্ডেই হওক সেয়া প্ৰভাইড কৰিব লাগিব, নিজৰ ফটো ছিগনেচাৰ, আৰু লগতে আপোনালোকে বেংক একাউণ্ট এটা প্ৰভাইড কৰিব লাগিব, কাৰণ যোনটো এমাউণ্টটো আছে সেইটো আপোনাৰ বেংক একাউণ্টৰ যোগেদিয়ে দিয়া হ'ব। আৰু বেংক একাউণ্টটো সদায় নিজৰ দিব, যিকোনো স্কলাৰশ্বিপে নহওক, এইটো বুলিয়ে নহয়, যিকোনো স্কলাৰশ্বিপে যদি আপুনি এপ্লাই কৰিব বেংক একাউণ্টটো সদায় নিজৰ দিব। যদি আপোনাৰ নিজৰ ধৰক কি হয়
প্ৰি মেট্ৰিক হয় তেতিয়া মা দেউতা দিলে কথা বেলেগ, কিন্তু পোষ্ট মেট্ৰিকৰ ক্ষেত্ৰত সদায় নিজৰ বেংক একাউণ্টে দিব লাগিব। তো এইকেইটা আছে ডকুমেণ্টছ কেইটা। এতিয়া আমি কথা পাতোঁ যে কেনেকৈ আপুনি এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ চিম্পলি ইয়াৰ যোনটো এপ্লিকেশ্যন প্ৰচেছটো সেইটো অফলাইন এপ্লাই কৰিবলৈ গ'লে আপোনাৰ এখন এপ্লিকেশ্যন ফৰ্ম আছে, সেই এপ্লিকেশ্যন ফৰ্মখন আপুনি প্ৰিণ্ট কৰিব লাগিব। প্ৰিণ্ট কৰি সকলোখিনি ডিটেইলছ যোনখিনি ডিটেইলছবিলাক আছে সকলোখিনি ডিটেইলছ আপুনি ফিল কৰিব লাগিব। ফিল কৰি পেলাই সেই যোনখন এপ্লিকেশ্যন ফৰ্ম আপুনি প্ৰিণ্ট কৰি পেলাই ফিল কৰিলে সেইখন আপুনি ফটো তুলি পেলাই চিম্পলি আপুনি ইমেইল কৰি পঠাই দিলেই হ'ল। আৰু ইমেইলটো কোনটো ইমেইলত পঠাব লাগিব সেইটো লিংক লিংক নহয়, সেইটো ডিটেইলছখিনি মই ডেছক্ৰিপশ্যনত লিখি দিছোঁ, লগতে পিন কমেণ্ট কৰি দিছোঁ। লগতে স্ক্ৰীনখনতো চাই ল'ব পাৰে যে এই যোনটো ইমেইল লিখি দিছোঁ সেই ইমেইলটো আপুনি ডিটেইলছখিনি আপোনাৰ যোনখন ধৰক এপ্লিকেশ্যন ফৰ্মখন আছে ফৰ্মখন ফিল আপ কৰি পেলাই লগত লগা ডকুমেণ্টছখিনি চেণ্ড কৰি দিব পাৰিব তেখেতসকলে। আৰু এনেকৈ আপুনি এপ্লিকেশ্যন প্ৰচেছটো কমপ্লিট কৰিব পাৰিব। এপ্লিকেশ্যন ফৰ্মখনৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনাৰ তাৰ পৰা এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব পাৰিব। বাকী এইটো আছিলে ভিডিঅ'টো আপোনাৰ ক'বলগীয়া। ভিডিঅ'টো সকলোৱে সম্পূৰ্ণকৈ চাব, সকলোকে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে। আজি চেনেল ছাবস্ক্ৰাইব কৰি ভিডিঅ' সকলোকো পাই থাকিবৰ বাবে আজি কিবা নুবুজা থাকিলে সুধিবলগীয়া আছে মোক কমেণ্ট কৰিব, সেইটো ৰিপ্লাই মই দিবলৈ চেষ্টা কৰিম। নেক্সট ভিডিঅ' লগ পাম, তেতিয়ালৈকে বাই বাই আৰু হেপী নিউ ইয়েৰ সকলোকে।